চিলিঙত পুটিং কাটিব লৈছোঁ চাওক কেনেকৈ কাটি আছোঁ জি বৰ্ড নহয় এইটো এচি বৰ্ড হয় এচি বৰ্ডত পুটিং কাটিছোঁ পুটিং কাটিলে ফিনিচিংটো ধুনীয়া হয় বন্ধুসকল এইটো মাৰি ল'ব চাওক One minute later. মাৰি হৈ গ'ল বন্ধুসকল এইবিলাক ৱালকেইখন চাফা কৰি আছোঁ ভালদৰে বালি লাগি থাকিব পাৰে বালিবিলাক আঁতৰাই ল'ব লাগিব চাফা কৰি আছোঁ চাফা কৰি লওঁ চাফা কৰি লোৱাৰ পিছতহে আমি ইয়াত পুটিনৰ এপ্লাই কৰিম ফাষ্ট কোটটো যদি চাফা নকৰে যদি ফাষ্ট কোটটো ভাল নহ'ব চাই থাকক ভিডিঅ'টো শেষলৈকে এতিয়া আহিছোঁ পুটিনটো বনাই লওঁ ভালদৰে মিক্সিং কৰি লওঁ বন্ধুসকল এইটো ফাক দেখিছেনে এইটো মালটো এনে কাটিলে নহ'ব এইটো সদায় ওপৰৰ পৰা কাটিব লাগিব এইটো কাট খাই যাব নহ'লে এইটো ওপৰৰ পৰা লৈ পিনে পুটিনটো এনে কাটিব লাগিব এইফালেও আছে এইটো প্ৰব্লেমটো এইটো প্লাষ্টাৰত থাকেই এইটো অলপ অলপ হৈ ইমান মিলাব নোৱাৰে মিস্ত্ৰীয়েও কিন্তু পুটিন কটা সময় লক্ষ্য কৰিব লাগিব এইকেইটা বস্তু এই চাইকেইটা খিৰিকীৰ কিনাৰৰ দৰ্জাৰ কিনাৰৰ এইবিলাক চাব লাগিব এইবিলাক বস্তু লক্ষ্য নকৰিলে ৰাতি যেতিয়া লাইট জ্বলাব দিনত প্লাষ্টিক পেন মাৰি দিলে মানে বহুত বেয়া দেখে To the city streets, we began to feel the fire. We rise like tall buildings, apply কৰা হৈ আছে chemicals that take us higher. The night's young, and it's just begun.